বিপিএফ দলৰ হৈ পেলাই কোনোবা দলৰ লগত যে প্ৰত্যাহ্বান হ'ব সেইটো আমি ভবা নাই। আমাৰ লগত প্ৰত্যাহ্বান কৰিব পৰা কোনো দল নাই এই উপ নিৰ্বাচনত। এই উপ নিৰ্বাচনৰ আমাৰ বিপিএফ দলৰ লগত প্ৰত্যাহ্বান কৰিব পৰা কোনো দল নাই এই যিটো বাই ইলেকশ্যন। ইয়াততো ইউ পি পি এলহে আছে আৰু কংগ্ৰেছ আছে, ইহঁতকতো আমি এম পি ইলেকশ্যনতে হাৰাই দিছে আৰু উপ নিৰ্বাচনত প্ৰশ্নই নাহে। আমি 17 বছৰত খুব শান্তিপূৰ্ণভাৱে বি পি এফ দলে শাসন কৰি আহিছে, কাম কৰি আহিছে, ৰাইজে চব দেখি আছে। কিন্তু এইটোকে কৈছোঁ মই, প্ৰমোদ বড়োৱে এই 4.5 বছৰত একো কাম কৰা নাই। অকল কাৰিগাঁৱৰ পৰা কক্ৰাঝাৰলৈকে যোৱা যিটো ৰাস্তা ইয়াত স্পীড ব্ৰেকাৰ বনাইছে সেইটোৱে কাম কৰিছে, বেলেগকে কাম কৰা নাই। নাই, প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্ম ডাঙৰীয়াক মই এটা মানে অনুৰোধ কৰিছোঁ, মই মানুহ পঠাই দিছোঁ যে আপুনি আহক, ঘূৰি আহক, আগত যি হ'ল হ'ল, আমি একেলগে থাকি পেলাই কাম কৰিম বুলি মই অনুৰোধ জনাইছোঁ। এতিয়া একো ৰেছপঞ্চ অহা নাই এতিয়ালৈকে, মুঠতে মই অহাটো বিচাৰোঁ। এতিয়া খোৱা নাযায়, মুঠতে অহাটো আমি বিচাৰিছোঁ, আহিলে খুব ভাল হয়। নাই, ফেক্টৰ নাই, ইহঁতে কোৱাটো আপুনি শুনা নাই নেকি যে ইউ পি পি এলৰ পৰা ইহঁতে কৈ আছে আমি 70,000 ভোটত আমি জিকি আছোঁ, য'ত আমি হিচাপ কৰিছোঁ আমাৰ বি পি এফ দলে 80,000তকৈ বেছি ভোটত আমি জিকি আছোঁ। তো প্ৰশ্ন সেইটোৱে, 80,000টো বেছি না 70,000টো বেছি? ছাৰ, বিগত লোকসভা নিৰ্বাচনত কংগ্ৰেছে আপোনালোকৰ ভোট কাটাৰ কাৰণে আপোনালোকে প্ৰাৰ্থী হাৰিলে বুলি ৰাজনৈতিক আলোচনা হৈছে, এই বছৰ কংগ্ৰেছে প্ৰাৰ্থী দিছে কিবা? নাই নাই, কংগ্ৰেছে নাই, নিজৰ নিজৰ পাৰ্টীৰ কথা কেণ্ডিডেট দিব লাগে দিছে, কিন্তু কংগ্ৰেছ ফেক্টৰ নহয় আমাৰ এই চিডলি সমষ্টিত, ইউ পি পি এলো ফেক্টৰ নহয়। ঠিক আছে।